দর্শক সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা অত্যন্ত সুখবৰ খবৰ। হুজাইত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা, যিটো পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন। এই ডাঙৰ খবৰটো টাইম হিটৰ দর্শক সকলক এই মুহূৰ্তত জনাইছো। হুজাইৰ মুৰাদৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন। তীব্ৰবেগী ইন'ভৰ খুন্দাত নিহত হৈছে এজন। নিহত লোকজন মুৰাজাৰৰ মাটিখলা গাঁৱৰ ফয়জুর রহমান বুলি জানিব পৰা গৈছে। ঘটনা সংঘটিত কৰি এই পলায়ন কৰিলে ইন'ভা চালকে। ঘটনাস্থলীতেই গাড়ী এৰি চালকে পলায়ন কৰাৰ অভিযোগ। ঘটনাস্থলীত মুৰাজাৰ আৰক্ষী উপস্থিত হৈ সমগ্র ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু ফয়জুর রহমানৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে চিকিৎসালয়লৈ। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইম হিটৰ দৰ্শকসকলক এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ। দুৰ্ঘটনা সংঘটিত কৰা তীব্ৰবেগী ইন'ভাখনৰ দৃশ্যাংশ দেখুৱাইছোঁ। AS02R7112 এই নম্বৰৰ বগা ৰঙৰ ইন'ভা বাহনখন আহিছিল তীব্ৰবেগত আৰু তাৰ পাছতেই ফয়জুর রহমান নামৰ এগৰাকী লোকক তীব্ৰবেগত নিয়ন্ত্ৰণ হেৰুৱাই প্ৰচণ্ড জোৰেৰে খুন্দা মাৰিলে এইখন বগা ৰঙৰ ইন'ভাই। আৰু তাৰ পাছতেই ভয়ংকৰ ঘটনা সংঘটিত হ'ল। থিতাতে প্ৰাণ হেৰুৱালে ফয়জুর রহমান নামৰ লোকজনে আৰু ঘটনা সংঘটিত কৰিয়েই গাড়ী চালকে গাড়ী তাতে এৰি কৰিলে পলায়ন। ঘটনাস্থলীত উপস্থিত হ'ল স্থানীয় জনতা, খবৰ দিয়া হ'ল আৰক্ষীক। মুৰাজাৰ আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে। সমান্তৰালকৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। দৃশ্যাংশ দেখুৱাইছে। সময় আগতে 2 বাজি লগভগ মুৰাজাৰ বজাৰৰ ওচৰতে চাবাজপুৰ গাঁৱতে পথ দুৰ্ঘটনা সংঘটিত হয়। ইন'ভা খ্ৰীষ্টা গাড়ী খুন্দিয়াত এজন 70 বছৰৰ বৃদ্ধ ব্যক্তিৰ মৃত্যু হয় আৰু আমিও বা সকলো ৰাইজ দৌৰি আহিছে, কিন্তু অত্যন্তকৈ মৰ্মাহত হৈছোঁ। আমি এটা পৰিয়ালৰ একমাত্ৰ উপাৰ্জনকাৰী দুখীয়া ব্যক্তিজন আৰু একেবাৰে জেগাত তিতাতে নিহত হৈছোঁ। গতিকে এই সমগ্ৰ ঘটনাত আমি দুখিত, আমি অঞ্চলবাসী দুখিত আৰু আমাৰ ফালৰ পৰা পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। লগতে প্ৰশাসনক আহ্বান জনাম যে মুৰাজাৰ অঞ্চলৰ পৰিবহণ বিভাগে আৰু প্ৰশাসনে মিলি এখন সজাগতা সভা অনুষ্ঠিত কৰক যে ৰাইজে কিদৰে গাড়ীখন নিজৰ নিয়ন্ত্ৰণত চলাব পাৰে সেই বিষয়ে ৰাইজক সজাগ কৰিবলৈ আমি আহ্বান জনাইছোঁ। আৰু আনহাতে এই ঘটনাটোক যিমান পাৰে তেওঁলোকে সুস্থ এটা তদন্ত কৰি আৰু পৰিয়ালবৰ্গটোক যদি ন্যায় পায় ন্যায় দিবলৈ আমি আহ্বান জনাইছোঁ। চিনাক্ত হৈছে মাটিখোলাৰ গাঁৱৰ ব্যক্তিজন, নামটো পাই যাব।